এতিয়া নেক্সট আৰু কি আহিব, কিবা পৰিকল্পনা? অঁ, নেক্সট এটা গান আহি আছে, খুব মৰমৰ গান, খুব ভাল লগা এটা গান, জোনাক জোনাকৰ চিঠি বুলি। আৰু সেই গানটো গাম মই আৰু দিপলিন নাই, গতিকে খুব ভাল পাব সেই গান। হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমাৰ প্ৰবীণ বৰা আহিব, আমাৰ মানে ফ্ৰেচাৰ্ছ আছে আজি। ত' এয়া আমাৰ যোগান্ত ওলালে, কিবা টিপছ ওলাইছে, চাওক। আৰু আমাৰ পৰশ, এয়া আৰু এয়া আমাৰ হিৰো, আৰু এয়া এয়া। ত' এতিয়া আজি প্ৰবীণ বৰা আহিব, যদি আমি পাৰোঁ তেতিয়াহ'লে মই প্ৰবীণ বৰাৰ লগতো কথা পাতিবলৈ ট্ৰাই কৰিম। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এতিয়া কলেজ যাব ল'লোৱেই, আৰু কলেজত গৈ কলেজখন দেখুৱাম আৰু কলেজত কি কি প্ৰগ্ৰেম হয় সকলোখিনি অলপ অলপ গ্লিমছ দিব ট্ৰাই কৰিম। চ' ভিডিঅ'টো আপোনালোকে চাই থাকক লাষ্টলৈকে। চ' ব'লক এতিয়া গৈ থাকোঁ বিবিচিলে। ত' হে গাইজ, আজি দেখুৱালোঁ আপোনালোকক দিনত কিবা কিবি কাৰ্যসূচী আছিলে। চ' এতিয়া তাৰ পৰা আহিলোঁ, তাত মানে কি কি হ'ল, অলপ ছিংগিং হ'ল দিনত আৰু অলপ ইন্ট্ৰডাকশ্যন চলিলে জুনিয়ৰ্ছখিনি। আৰু তাৰপিছত এতিয়া অলপ উভতিলোঁ, আকৌ উভতি এতিয়া আমাৰ যোনজন আৰ্টিষ্ট মাতিছে প্ৰবীণ বৰা, সকলোৰে মৰমৰ, সকলোৱে চিনি পায়ে। ত' আমি প্ৰবীণ বৰাক লগ কৰিবলৈ আমি গেষ্ট হাউচলৈ আহিলোঁ। ত' এয়া মোৰ লগত আছে মানস দা, নমস্কাৰ দেই। চ' এতিয়া প্ৰবীণ বৰা ডাঙৰীয়াক আমি লগ কৰিবলৈ যাওঁ বোলক। চ' বোলক এতিয়া অলপ খুব মৰমৰ গান, খুব ভাল লগা এটা গান, জোনাক জোনাকৰ চিঠি বুলি, মোৰ খুব ভাল লগাৰ সপোন সপোন আজি আমাৰ মাজত আছে, সপোনে কৰিছে। আৰু হীৰক হীৰক দা, আপুনিও বহুত ধুনীয়া গান লিখে জানো বাৰু। আৰু সেই গানটো গাম মই আৰু দিপলিন নাই, গতিকে খুব ভাল পাব সেই গীতটো, বিৰাট ধুনীয়া পাব, বিৰাট ধুনীয়া। আপুনি আগতেতো টেকনিচিয়ান আহিছে? আহিছোঁ আহিছোঁ, টেকনিচিয়ান আহিছোঁ 2019ত আহিছোঁ। কেইটা বজাত আপোনাৰ? 10টামানত হ'ব প্ৰগ্ৰেমটো। অঁ, 10টামানত হোৱাৰ কথা কৈছে, আৰু চাওঁ এতিয়া কিমান সময় কেনেকৈ কি দিছে, ভাল হ'ব লাগে। তাকে মোৰ কিবা ফেন্সখিনিক কিবা ক'ব নেকি? অঁ, হেৰি কি বুলি কয়, যিখিনি কাম কৰি আছে, এইটো নতুন চেনেল এটা খুলিছে, গতিকে আপোনালোকে চাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, কামবোৰ আদৰি লওক আৰু উৎসাহ দিয়ক যাতে নতুন কাম কৰিব পাৰে আৰু। তাকে থেংক ইউ। ত' এয়া প্ৰবীণ বৰাক আমি লগ কৰি আহিলোঁ আৰু এতিয়া আমি সোমাই আছোঁ, ৰাতিৰ পৰিৱেশটো দেখুৱাম বিবিচিৰ। ফ্ৰেচমেন ছ'চিয়েল হৈ আছে, অলপ আমি লেট হৈ গ'লোঁ, বাট একো নাই, দেখুৱাম আৰু বাকীখিনি যিমানখিনি আছে সকলোখিনি দেখুৱাম।